হেল্ল' আজি মই ভাবিলোঁ এটা বটল অকণমান ডিজাইন কৰি লওঁ সকলোৰে ঘৰত এনেকুৱাকৈ পেলাই থৈ দিয়া বা ইউজ নোহোৱা বটল থাকি যায় মোৰ হাততো এইটো বটল আছিল মই কালেক্ট কৰি লৈছিলোঁ যাৰ সোপাটো নাই সেইকাৰণে ভাবিলোঁ এইটো মই একো যিহেতুকে বেলেগ ইউজ কৰিব নোৱাৰোঁ গতিকে এইটোত মই কিবা এটা আৰ্ট কৰি লওঁ ফুলটো মানে ডিজাইনটো মই গুগলৰ পৰা লৈছোঁ প্ৰথমতে আপোনালোকে দেখিছেই মোৰ স্পঞ্জ টেপ কৰি ব্লেক কালাৰত গোটেই বটলটো মই কৰি ল'লোঁ তাৰ পাছত মই হোৱাইট কাৰ্বন পেপাৰ ইউজ কৰিলোঁ তাৰ ওপৰত ডিজাইনটো দি ৰাবাৰ মাৰি সিকিউৰ কৰি মই বটলটোৰ ওপৰত এই ডিজাইনটো আঁকি ল'লোঁ আপোনালোকেও এনেকুৱাকৈ কৰিব পাৰিব পিছত ডিজাইনটো হোৱাইট কাৰ্বন ইউজ কৰিলে বহুত ধুনীয়াকৈ উঠি যায় ইয়াতে মই ক্লে ইউজ কৰিম আপোনালোকে যিকোনো ধৰণৰ ক্লে ইউজ কৰিব পাৰিব মই ইয়াতে মোৰ ওচৰত হোৱাইট ক্লে নাছিল কাৰণে মই ব্লেক ক্লে ইউজ কৰিছোঁ আপোনালোকেও মোল্ডেড ক্লে বা শিল্পকাৰ যিটো বুলি কয় সেইটো ইউজ কৰিব পাৰে আৰু মোৰ নিচিনাকৈ এমচিলো ইউজ কৰিব পাৰে দুইটা একেই হয় এমচিলটো অকণমান ব্লেক হয় কালাৰ কৰিবৰ কাৰণে অকণমান দিগদাৰী হৈ যায় হোৱাইট ক্লে হ'লে আৰু বেছি ভাল লাগে প্ৰথমতে মই ৰেড কালাৰ লৈ লৈছোঁ ভৰিখন আৰু ঘুংৰুটোৰ যিটো ৰছীডাল থাকে সেইডালো মই ব্লেক কালাৰত কৰি লৈছোঁ বাকীখিনি মই স্কিন কালাৰ ইউজ কৰিম ইয়াতে মই যিটো স্কিন কালাৰ ইউজ কৰিছোঁ সেইটো অকণমান চিলভাৰ অকণমান গোল্ডেন আৰু অকণমান কপাৰ কালাৰ ইউজ কৰি এটা বেলেগ কালাৰ এটা ইউজ কৰি লৈছোঁ এবাৰ কালাৰ কৰিলে তলৰ ব্লেক কালাৰটো ফুটি উঠে কাৰণে তাৰ ওপৰে ওপৰে মই আকৌ এবাৰ কালাৰ কৰি দিছোঁ বাকীখিনি মই এতিয়া ক্লে ইউজ কৰিম ক্লে পেকেটৰ ভিতৰত দুটা কালাৰ থাকে সেইটো মোল্ডেড ক্লে হওক বা এমচিলেই হওক দুইটাতে দুটা পিচ থাকে দুইটা পিচ একেলগে মিক্স কৰি ল'লে এটা কালাৰ হৈ যায় আৰু সেই পৰা অকণমানকৈ মই ওলাই সমান চাইজৰ কেইটামান মই বল বনাই লৈছোঁ বল মই একে সাইজতে বনাইছোঁ গোটেইকেইটা এতিয়া লাহেকৈ মই ফেব্ৰিক গ্লু ইউজ কৰিছোঁ আপোনালোকে ফেব্ৰিক গ্লু ইউজ নকৰি যিকোনো ধৰণৰ গ্লু ইউজ কৰিলেও হ'ব মোৰ এইটো ঘৰত থাকেই সেইকাৰণে মই এইটোকে ইউজ কৰিছোঁ আৰু তাৰ পাছত মই যেইকেইটা বল বনাইছিলোঁ বলকেইটা ধুনীয়াকৈ মই ইয়াতে লগাই দিছোঁ আৰু অকণমান মই প্ৰেছ কৰি দিছোঁ আঙুলিৰে সেইকাৰণে বলকেইটা চেপেটা হৈ গৈছে যাতে ঘুংৰুকেইটাৰ নিচিনা দেখা হৈ যাব লাষ্টত মই সেনেকুৱাকৈ শ্বেপটো দি দিম এতিয়া আৰু ইয়াৰে মাজতে এটা কথা কৈ থৈ দিওঁ যিকোনো এয়াৰড্ৰাই ক্লেত যদি পাউডাৰ বেছিকৈ ইউজ কৰা যায় তেতিয়াহ'লে সোনকালে শুকাই যায় গতিকে ইয়াতে মই সোনকালে শুকাবৰ কাৰণে আৰু হাতত বাৰে বাৰে লাগি নাথাকিবৰ কাৰণে মই পাউডাৰটো ইউজ কৰিছোঁ আৰু যদি বহুত দেৰিলৈকে বস্তুটো ছফ্ট হৈ থকাটো বিচাৰিছে তেতিয়াহ'লে পাউডাৰটো অকণমান কমকৈ ইউজ কৰিলে হৈ যাব এতিয়া মই ঘুংৰুকেইটা লগাই দিলোঁ আকৌ মই বেলেগ ধৰণৰ শ্বেপ এটা মই দিম যিহেতুকে তলত পায়েলযোৰতো মই দিব লাগিব তাৰ কাৰণে মই দীঘলীয়াকৈ এনেকুৱাকৈ বনাই লৈছোঁ এইবোৰ লাহে লাহে মই এটা এটাকৈ গোটেইবোৰ অৰ্নামেণ্টছ মই লাহে লাহে লগাই থৈ যাম সব মই ফেব্ৰিক গ্লু ইউজ কৰিছোঁ আপোনালোকে ফেব্ৰিকলো ইউজ কৰিব পাৰিব আপোনালোকে জনাবচোন কোনে কোনে ঘৰতে এনেই পৰি থকা বটল হওক বা যিকোনো বস্তু আপোনালোকে এনেকুৱাকৈ ডিজাইন কৰি ভাল পায় মই হ'লে খুব ভাল পাওঁ আৰু এতিয়াৰ পৰা মইতো আপোনালোকৰ মাজতো শ্বেয়াৰ কৰিবলৈ লৈছোঁ গতিকে আপোনালোকেও গম পাই থাকিব মই ঘৰতে কেনেকুৱা ধৰণৰ কি বস্তুবিলাক মই ডিজাইন কৰি থাকোঁ প্ৰথমতে এনেকুৱাকৈ মই চেপেটা টাইপৰ এটা বনাই লৈছোঁ সেইটো মই এটা জোখত ধুনীয়াকৈ কাটি ল'ম আৰু সকলোবোৰ মই ফিক্স কৰিছোঁ এইটো গ্লুৰে এইটো গ্লু কাপোৰত ইউজ কৰিবৰ কাৰণেও ভাল হয় যিহেতুকে মই কাপোৰৰ কামটো বেছিকৈ কৰা যায় সেইকাৰণে এইটো গ্লু মোৰ ওচৰত থাকেই এভেইলেবল এনেকৈ লগাই ল'লোঁ যিকোনো ডিজাইনতে আপোনালোকে এনেকুৱাকৈ কৰিব পাৰিব মই বাৰু দেখুৱাই গৈ থাকিম মই যেইকেইটা ডিজাইন কৰোঁ আৰু ভিডিঅ'টো বা ডিজাইনটো আপোনালোকে কেনেকুৱা পাইছে জনাবলৈ একেবাৰে নাপাহৰিব আৰু ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকিব এনেকুৱাকৈ মই লাডুকেইটা এতিয়া লগাই দি গ'লোঁ ইয়াতে মই সৰু সৰুকৈ পেঞ্চিলৰ আগটোৰে মই হেঁচি দি ফুটা টাইপৰ কৰি দি বেলেগ এটা ডিজাইন দি দিলোঁ কাটাৰখনেৰে গোটেইবিলাকতে মই বেলেগ বেলেগ ডিজাইন দি দিছোঁ আৰু এতিয়া আহিছিলে কালাৰ কৰাৰ টাইম
মই কালাৰটো কৰিম তাৰে আগতে মই বটলৰ যিটো নেকটো আছে নেকটোত মই এনেকুৱাকৈ ঘূৰাই ঘূৰাই পকাই এডাল ৰছী নিচিনাকৈ বনাই দি ইয়াতে মই মেৰাই দিম মেৰাই দিওঁতেও মই গ্লু ইউজ কৰিম দেখিবলৈ শুৱনি লাগিব ইয়াতে এডাল কিবা মেৰাই দিলে সকলোৰে ঘৰবিলাকত এনেকুৱা কাঁচৰ বটল থাকে যিকোনো কাঁচৰ বটল টেমা যি আছে সবতে এনেকুৱাকৈ ধৰণকে আৰ্ট কৰিব পাৰি এতিয়া আহিল কালাৰৰ টাইম প্ৰথমতে মই গোল্ডেন কালাৰটো ওপৰে লগাই গৈ আছোঁ একেবাৰে চুকে কোণে লগাই দিয়া নাই ওপৰে মই ব্ৰাছডাল চলাই গৈছোঁ য'ত লাগিছে য'ত লগা নাই সেইখিনি ব্লেক হৈ আছে আৰু যিখিনি ঠাইত ব্লেক হৈ আছে সেইখিনি ঠাইত মই আকৌ ব্লেকেই ইউজ কৰি দিম যাতে এটা মেটেল লুক আহে যিটো আমাৰ গোল্ডেন অকণমান মেটেল টাইপৰ যেন লাগে সেইকাৰণে সেইখিনিতে এতিয়া মই গোল্ডেনটো ইউজ কৰিছোঁ এতিয়া মই লাহেকৈ ইয়াতে ব্লেক কালাৰটো ইউজ কৰি দিম আৰু শেষত দেখিবৰ কাৰণে এইটো লুকত আহিছে আৰু তাৰ ওপৰত মই অকণমান বাৰ্নিছো ইউজ কৰি দিছোঁ যিটো ক্লিয়াৰ বাৰ্নিছ ইউজ কৰিছোঁ এইটোৱে কেনেকুৱা লাগিছে বটলটো জনাবলৈ একেবাৰে নাপাহৰিব আৰু ধুনীয়া কমেণ্ট কৰিব আৰু যদি আজি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেললৈ আহিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই থৈ দিব মই এনেকুৱা ধৰণৰ ভিডিঅ' লৈ আনি থাকোঁ লগ পাম আকৌ এটা নতুন ভিডিঅ'ত তেতিয়ালৈকে